Now Drukota Nikus, Dhubri Sokra Bihua Sorjudas, Idia Hontan Hinua Separa Hajan Zatri, Bisoro Tixatria Silan Honot, Dhubri Bakini, Soror Hong Kotito Jose Drukotanati, Drukota Bisote, Hotelate Gutop to Porcity Biraskore, Drukotna Solid, SDRF, and the Air for Dollar of Bizan, Urekoze Sokra Bihua Sorjudasor, Netrito, Nizoniata Doll, Aminer Soron Solot, Field Verification of Babego Sil, Dhubri Fulbari Dolong Riman or Kam Solitoka. Iron Junglar, Brahmaputra, Noid Hongurito, Ena, Kotra, Sokro Bihajan, Sonjudasor, Netrito, Jua, Dolto Dasil, Lat Mondol, Namiz Udin, Peter, Namor Agraki, Hokari Kormosari, Kotompi Praraka, Namiz Udin, Aru Peter, Aminer, Sora Prau, Hutihar, Homote Hongurito Jose, Ena, Dru Kotanati, Bihar Dolto, Rostai, Dolongedi, Paraparot, Bathapradan Kurzil, L and T, Kormosari, Pratomic Tatonu Kuri, Sokro Bihar, Sonjudasor, Logota, and Duzon Koi, Luku, Bottoman Nikus Hoyase. সংঘটিত হৈছে ভয়ংকৰ নাও দুৰ্ঘটনা ছয় প্ৰহাজনক যাত্ৰী তেও হনহনি হৈ আছে ধুবুৰীৰ ভাসানী সৰত এই দুৰ্ঘটনাটি সংঘটিত হয় কি কৰম আৰু দুৰ্ঘটনাৰ পিছতে এই ঘটনা চলিত বৰ্তমান এনডিআৰএফ এছডিআৰএফ অভিযানৰ বাহাত ৰাখিছে নাও দুৰ্ঘটনা নিখোজ হৈছে ধুবুৰী চক্ৰ বিষয়া সঞ্জু দাস এতিয়া হনহনি ছয় প্ৰহাজনক যাত্ৰী বিছৰ অধিক যাত্ৰী আছিল গাঁওখনত বাকি কেজনক উদ্ধাৰ কৰা হৈছে যদি এতিয়া লৈকে এ খুড়ি ধৰে Iron Junglar, Brahmaputra Noid Hongurito in Audur Kotana, Sokro Bihajan, Sonjudasor Netrito Jua Dolto Dasil, Lat Mondol, Namiz Udin Peter, Namoragraki Hohokari Kormosari, Kotompi, Paraka, Namiz Udin Aru Peter. असेसमेंट के हिसाब से 29:30 था मोटा मोटी ठीक है और बाकी ये जो बीच में ये लोग जो ये चैनल को क्रॉस कर रहा था उस टाइम में नीचे कोई पिलर था उसमें लग के वो कील टूट गया कील टूटने के बाद पानी आ गया अंदर और उसके बाद जो भी सर्वाइवर है उन लोग को पब्लिक ने रेस्क्यू किया और एक क्रेन वगैरह लगा के भी उसको निकाला है लेकिन अभी भी अराउंड वी आर फियरिंग दैट 6-7 पीपल आर मिसिंग और उसमें हमारा दुबरी का सर्कल ऑफिसर भी मिसिंग है होपफुली अभी सर्च ऑपरेशन चल रहा है उसमें एसडीआरएफ का हम लोग टीम्स लगाया है बीएसएफ का भी टीम्स लगाया है और अभी बाकी एनडीआरएफ का भी टीम आ रहा है बोंगाईगांव से और हम लोग गवर्नमेंट से बात करके गवर्नमेंट ने 10 डाइवर को मोबिलाइजेशन किया है वो लोग भी पहुंच जाएंगे वी विल कंटिन्यू द ऑपरेशन अंटिल देयर फॉर इनिशियल इन्फॉर्मेशन ऑलरेडी प्राय 22-25 जन मानु आसले नावखन तारे इटा वर्तमान किसुमान मानु खादरी गुसी आइसि किसुमान मानु खानि फलाय आना होइसे I am a fellow local. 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 I am
আর বর্তমান পূর্বতে সম্পর্ক আছে আমার সাংবাদিক গোবিন্দ অধিকারী। গোবিন্দ, এক শোকাবহ নাও দুর্ঘটনা সংঘটিত হয়েছে, বর্তমানে কিমানজনক উদ্ধার করা হয়েছে আর যেহেতু ছয় পর সাতজন যাত্রী এটা সন্ধানহীন হয়ে আছে, কি পর্যায়ত উদ্ধার অভিযান অব্যাহত আছে গোবিন্দ? হয়, জিলা উপায়ুক্ত যি আচলতে যি তথ্য সদৰি কৰিছে, এতিয়া প্ৰায় ছয়ৰ পৰা সাতজন লোকহে এতিয়া নিৰুদ্দেশ হোৱাৰ খবৰ ওলাইছে বা ইতিমধ্যে তথ্য প্ৰকাশ কৰিছে। আৰু ইয়াৰ মাজতে ধুবুৰী যিহেতু ৰাজস্বপ্ৰ বিষয়ৰ কথা কোৱা হৈছে, তেওঁ নিৰুদ্দেশ হৈ আছে। আৰু এই মুহূৰ্তত যিটো উদ্ধাৰ অভিযান যিহেতু পুৱাৰ পৰা অব্যাহত আছে, এই মুহূৰ্তত যদি দেখুৱাওক, এই মুহূৰ্তত যিখন দুৰ্ঘটনা সংঘটিত নাওখনৰ কিছু অংশ ইতিমধ্যে প্ৰত্যক্ষ কৰা গৈছে, উদ্ধাৰকাৰী অভিযান দেখা পাইছে। আৰু আৰু ঘটনাস্থলী যিহেতুকে আৰক্ষী অধীক্ষক বা উপায়ুক্ত আছে, ইয়াৰ নাওখন আছে তোলাৰ দৃশ্য আমি দেখুৱাইছোঁ। কিছু অংশ নাও যি দুৰ্ঘটনাত প্ৰতি নাওখনৰ কিছু অংশ আচলতে চিনাক্ত কৰিব পাৰিছে উদ্ধাৰকাৰী দলে, যি আচলতে যিহেতুকে পুৱাৰ পৰা যি উদ্ধাৰ অভিযান চলাইছে। আৰু এয়াইছে এই যি যি বাঁহৰ যি স্থান, সেই স্থানটো আচলতে নাওখন দুৰ্ঘটনা সংঘটিত হৈছিল। আৰু তাৰ পিছৰ পৰা ধুবুৰী SDF NDF আচলতে অভিযান অব্যাহত ৰাখিছে। আৰু ইতিমধ্যে অভিযান অধিক তীব্ৰতৰ কৰাৰ পৰা গোৱালপাৰা আৰু বঙাইগাঁৱৰ পৰা কিছু অভিজ্ঞ এক্সপাৰ্ট আচলতে উদ্ধাৰকাৰী দল ইতিমধ্যে ৰাওনা হৈছে। আৰু কিছু সময়ৰ পিছতে প্ৰায় এক ডেৰ ঘণ্টাৰ ভিতৰত তেওঁলোকে এই ঘটনাস্থলীত উপস্থিত হোৱাৰ কথা ইতিমধ্যে জিলা উপায়ুক্ত সদৰি কৰিছে। আৰু এই মুহূৰ্তত যিটো ব্ৰেকিং, সেই ব্ৰেকিংটো হ'ল যে দুৰ্ঘটনাত পতি যোৱা যিখন নাও, যি যন্ত্ৰচালিত নাওখন আছিল, সেই নাওখন আচলতে নাওখনৰ কিছু অংশ উদ্ধাৰকাৰী দলে দেখা পাইছে। আৰু ইতিমধ্যে নাওখনক উদ্ধাৰ কৰাৰ যি যি যত্ন আছে, চেষ্টা চলাই অহা হৈছে। সেই দৃশ্য আমি পোনপটীয়াকৈ দেখিবলৈ দেখুৱাইছোঁ News18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক, যে আচলতে যি ৰাজচক্ৰৰ যি বিষয়জনে আৰু লগত কিছু প্ৰায় 20 জনতকৈ অধিক যাত্ৰী যোৱা যিখন নাওখন ধুবুৰী যি দুৰ্ঘটনাৰ যি খবৰ পোৱাৰ পৰা সম্প্ৰচাৰ পাইছোঁ। গোবিন্দ, কাৰণ কি, কি কাৰণে দুৰ্ঘটনাত প্ৰতি হ'ল, অত্যাধিক যাত্ৰী নে আন কিবা কাৰণ? না, হয়, ইতিমধ্যে আচলতে পুৱাৰ পৰা কৈ অহা হৈছে যে যি LNTয়ে ধুবুৰী ফুলবাৰী যি দলং নিৰ্মাণ কৰি আছে, সেই যি বৃহত্তম দলং নিৰ্মাণ কৰিছে, সেই দলঙৰ যি অস্থায়ী কিছু ঠায়ে ঠায়ে তেওঁলোকে কেইখনমানৰ অস্থায়ী দলং নিৰ্মাণ কৰিছিল। আৰু সেই দলং নিৰ্মাণৰ কাৰ্যটি তলৰ দেখা যায় একাংশ যি লৌৰ সামগ্ৰীজাতীয় যি সামগ্ৰীত নাওখন তলত লাগি যায়, ফুটি যায়, তাৰ ফলতে নাওখন আছে দুৰ্ঘটনাত পতি হয় বা মুহূৰ্ত বহুত বুৰ যায় বুলি কোৱা কৈ অহা হৈছে। আৰু এই ইতিমধ্যে এই ঘটনাটোত জিলা উপায়ুক্ত সদৰি গৈছে, প্ৰায় 7ৰ পৰা 8জন আচলতে ব্যক্তিহে নিৰুদ্দেশ হৈ আছে, বাকীসমূহ উদ্ধাৰ কৰা হৈছে। উদ্ধাৰ কৰা ব্যক্তিসকলক ধুবুৰী অসামৰিক চিকিৎসালয়ত চিকিৎসাধীন কৰি ৰখা হৈছে। আৰু বৰ্তমানলৈকে যি নিৰুদ্দেশৰ কথা কোৱা হৈছে, নিৰুদ্দেশ হৈ আছে ধুবুৰী ৰাজচক্ৰ বিষয়াজন নিৰুদ্দেশ হৈ আছে। আৰু ইয়াৰ আমি পোনপটীয়া দৃশ্য দেখুৱাইছোঁ। আৰু এই ঘটনাস্থলীৰ দৃশ্য যিহেতুকে এই মুহূৰ্তত এটা ব্ৰেকিং হ'ল যে যি দুৰ্ঘটনাত পতিত হোৱা নাওখন, সেই নাওখনৰ কিছু অংশ উদ্ধাৰকাৰী দলে তেওঁলোকে চিনাক্ত কৰিছে। আৰু যি নাওখন ওপৰলৈ উঠাই টানি লোৱাৰ কাৰণে যি ব্যৱস্থা, সেই ব্যৱস্থা তেওঁলোকে কৰিছে। আৰু ইয়াৰ হৈছে এই এটা দুৰ্ভাগ্যজনক ঘটনা, পুৱাৰ যি ধুবুৰী যি ব্ৰহ্মপুত্ৰ নাও দুৰ্ঘটনা হৈছিল আৰু তাৰে অংশ। আৰু এনেই আৰু এই দুৰ্ঘটনা যিহেতু খবৰ পোৱাৰ লগে লগে সমগ্ৰ অঞ্চলটো তাৰপিছতে বনজুইৰ দৰে বিয়পি পৰে, তাৰপিছতে লোকে লুকায়ন হৈ পৰে ঘটনাস্থলী। আৰু এই মুহূৰ্তত ব্ৰেকিং এইটোৱেই যে যি দুৰ্ঘটনাত প্ৰতিৰোধ যিখন নাও আছে, সেই নাওখন আছে কিছু অংশ উদ্ধাৰ অভিযানকাৰী যি দলে, সেই দলে আচলতে প্ৰত্যক্ষ কৰিছে আৰু নাওখন ওপৰলৈ উঠাবলৈ চেষ্টা কৰিছে। যি অভিযোগ উঠাইছে পুৱাৰ পৰা, যি অভিযোগ উত্থাপিত হৈছিল আচলতে যি LNT কোম্পানীৰ যি ধুবুৰী ফুলবাৰী দলং নিৰ্মাণকাৰী সংস্থা যি LNT আচলতে যি দলং নিৰ্মাণৰ যি অস্থায়ী আছে দলং নিৰ্মাণ কৰিছিল দলং নিৰ্মাণৰ নিমিত্তে, আৰু সেইসমূহ নিৰ্মাণ নিৰ্মীয়মান কিছু অংশত সামগ্ৰীত কোৱা হৈছে যি চক্ৰ বিষয়াজনে যোৱা নাই, যি নাওখন সেইখন নালখনৰ তলৰ অংশত লাগি যায়, নাওখন ফুটি যায়, তাৰপিছতে এই দুৰ্ঘটনা সংঘটিত হয় বুলি কোৱা হৈছে। কোনো প্ৰত্যক্ষদৰ্শী মুহূৰ্তত আপোনাৰ সৈতে থাকিব নেকি, তেওঁলোকৰ প্ৰতিক্ৰিয়া যদি মুহূৰ্তত আমি পাব পাৰোঁ যে কেনেধৰণে আচলতে দুৰ্ঘটনা সংঘটিত হ'ল, যিহেতু নাৱৰ এটা অংশ ইতিমধ্যে দেখা পোৱা গৈছে, বা যিসকল যাত্ৰীক উদ্ধাৰ কৰা হৈছে তেওঁলোকৰ বৰ্তমান ক'ত ৰখা হৈছে বা তেওঁলোকৰ শাৰীৰিক অৱস্থা বৰ্তমান কেনেকুৱা, সেই সন্দৰ্ভত কি তথ্য লাভ কৰা গৈছে? জিলা উপায়ুক্ত ইতিমধ্যে সদৰি গৈছে যিসমূহ ব্যক্তি আচলতে ধুবুৰী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন হৈ আছে, তেওঁলোক আচলতে সম্পূৰ্ণ সুস্থ, সামান্যভাৱে আঘাত প্ৰাপ্ত হৈছিল বা কোনো ধৰণৰ বিশেষ চিন্তা কৰিবলগীয়া তেওঁলোকৰ কাৰণ নাই, কাৰণ তেওঁলোক বৰ্তমান চিকিৎসাধীন হৈ আছে, তেওঁলোক সম্পূৰ্ণ সুস্থ হৈ আছে। আৰু আমি যদি দেখুৱাওঁ যে সেইটো উপায়ত আচলতে যিহেতুকে এইটো এটা ব্ৰহ্মপুত্ৰৰ খুঁটি এটা, খুঁটি স্থানটো সেইটো চাইডত আমি কেমেৰা আছে যিমান দূৰ ঢুকি পাই দেখাইছোঁ যে সেইটো স্থানত আছে নাওখনৰ কিছু অংশ আছে উঠাই লোৱা হৈছে। আৰু ইয়াই হৈছে বৰ্তমানৰ ব্ৰেকিং, কিন্তু
নাওখনৰ কিছু অংশ নাওখন যিহেতু ফুটি গৈছে কিছু অংশ আমি দেখা পাইছোঁ আচলতে উদ্ধাৰ অভিযানকাৰী এছ ডি আৰ এফে তেওঁলোকে খুলি খুলি আচলতে টানি ওপৰলৈ নিব লগা হৈছে নাওখন নাওখন প্ৰায় উঠি যোৱাৰ পথত তাৰে কিছু অংশ আচলতে তেওঁলোকে যিহেতু ভাঙি গৈছে নাওখন তলত বিশেষ তলত যিহেতু ভাঙি গৈছে সেই নাওখন তেওঁলোকে ভঙা চিঙা অৱস্থা আছে উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰু যিসমূহ ব্যক্তি আহত হৈছে সেইসমূহ ব্যক্তি সম্পূৰ্ণ নিৰাপদ আছে বুলি কোৱা হৈছে ইতিমধ্যে জিলা উপায়ুক্ত জিলা উপায়ুক্ত ঘটনাৰ সবিশেষ যে ৰাজহুৱাভাৱে চৰকাৰীভাৱে ঘোষণা কৰিছে প্ৰায় ছয়ৰ পৰা সাতজনহে নিৰুদ্দেশ হ'ব বুলি কোৱা হৈছে বাকীসমূহ উদ্ধাৰ কৰিব কৰা হৈছে বুলি কোৱা হৈছে আৰু যি প্ৰত্যক্ষদৰ্শী এজন প্ৰত্যক্ষদৰ্শীৰ ভাষ্য ইতিমধ্যে কিছুমান পূৰ্বে আমি দেখুৱাইছিলোঁ তেওঁ যিহেতুকে তেওঁ যদি শিক্ষক হয় পেছাত শিক্ষক গতিকে তেওঁ এই অঞ্চলৰ আছে এই চৰাঞ্চলতে শিক্ষকতা দীৰ্ঘদিনৰ শিক্ষকতা কৰি আছে আৰু গতিকে পুৱাত যেতিয়া তেওঁ স্কুললৈ বিদ্যালয়লৈ যাবলৈ বুলি আহিছিল তেতিয়া এই ঘটনাটো তেওঁলোকে তেওঁ নিজে প্ৰত্যক্ষ কৰিছিল আৰু তেওঁ নিজে মোবাইলৰ কেমেৰাত বন্দী কৰিছিল আৰু সেই কেমেৰাত বন্দী কৰিছিল আৰু তাত কেমেৰাত দেখুৱাইছিল কেনেকৈ নাওখন পানীত বুৰ গৈ আছিল বা কেনেদৰে তেওঁলোকে উদ্ধাৰ কৰিছিল তেওঁলোকে নিজেই প্ৰত্যক্ষদৰ্শী নিজেই আচলতে কেইবাজনো যাত্ৰীক উদ্ধাৰ কৰিছিল আৰু উদ্ধাৰ কৰি তেওঁলোকক ধুবুৰী অসমৰ চিকিৎসালয় প্ৰেৰণ কৰিছিল আৰক্ষীক খবৰ দিছিল এছ ডি এফৰ দল তেতিয়াহে উপস্থিত হৈছিল আৰু তেতিয়াৰ পৰা যি অভিযান সেই উদ্ধাৰ অভিযান অব্যাহত আছে নাৱৰ প্ৰায় বিশেষ বিশেষ অংশ প্ৰায় উঠি যোৱাৰ পথত আমি দেখুৱাইছোঁ সেইটো চাই যিহেতুকে এইটো এটা ব্ৰহ্মপুত্ৰৰ এটা সুঁতি এটা গতিকে কিছু দূৰৈত আমাৰ পৰা কিছু দূৰৈত গতিকে আৰু এই স্থানতে আচলতে যিটো সুঁতি সুঁতি হোৱা সেইটোকে আচলতে এল এন টি কোম্পানীয়ে তাত ইয়াত স্থায়ী অস্থায়ী দলৰ নিৰ্মাণ কৰিব লগা হৈছিল যাতে তেওঁলোকৰ নিৰ্মাণ কাৰ্যৰ যিসমূহ সামগ্ৰী সেই সামগ্ৰীটো কঢ়িওৱা তেওঁলোকৰ সুবিধা হয় আৰু এই আচলতে ঘটনাটো সংঘটিত হৈছে আৰু বৰ্তমানে কি নাৱৰ কিছু ফুটি যোৱা কিছু অংশ সেইটো ছাইডত আছে সেইটো পাৰত আছে সুঁতিটো সুঁতৰ পাৰত কিছু উদ্ধাৰ হৈছে আমি কেমেৰাই যিমান দূৰ ঢুকি পায় সেইটো সিমান দূৰ দেখাবলৈ সক্ষম হৈছোঁ আৰু আমি যি প্ৰত্যক্ষ কৰি আছোঁ ইয়াত দেখা গৈছে নাৱৰ কিছু অংশ ফাটি যোৱা নাৱৰ ফুটি যোৱা কিছু অংশ পাৰ্ট পাৰ্টকৈ তেওঁলোকে উলিয়াবলৈ সক্ষম হৈছে এই মুহূৰ্তত নিশ্চয়কৈ আৰু কিমান সময় প্ৰয়োজন হ'ব যিহেতু এটা অংশ ওলোৱা হৈছে কিন্তু কিমান ডাঙৰ এই নাওখন বিছজনকৈ যাত্ৰী কঢ়িয়াই নিয়া নাওখন আৰু কিমান সময় প্ৰয়োজন হ'ব কি জানিব পৰা গৈছে চাওক এই চৰাঞ্চলত ধুবুৰী চৰাঞ্চলত যিহেতুকে নাৱেই যন্ত্ৰচালিত নৌকাই একমাত্ৰ তেওঁলোকৰ যাতায়াতৰ ভৰসা গতিকে বিভিন্ন পৰ্যায়ৰ বিভিন্ন প্ৰকাৰৰ নাও ইয়াত থাকে বিভিন্ন ধৰণৰ যন্ত্ৰচালিত নাও থাকে কিন্তু এইখন নাও সম্পূৰ্ণ উঠাৰ পিছতে হয়তো প্ৰায় এক ডেৰ ঘণ্টামানৰ পিছ ভিতৰতে নাওখন ওপৰত তুলিবলৈ সক্ষম উদ্ধাৰকাৰী দলে কিন্তু এই মুহূৰ্তত ক'ব পৰা নাই আচলতে নাওখন কিমান ডাঙৰ গধুৰ আছিল বা কিমানজন যাত্ৰীকৰ বহন ক্ষমতা আছিল কিন্তু নাওখন সম্পূৰ্ণ ওপৰত উঠি যোৱাৰ পিছতে সেয়া স্পষ্টকৈ কোৱা যাব আচলতে নাওখনত কিমানজন যাত্ৰী বহনকাৰী ক্ষমতা আছিল নাওখন কিমান ডাঙৰ নিশ্চয় ধন্যবাদ জনাইছো আপোনালৈ আৰু দেখিবলৈ পোৱা গৈছে ধুবুৰী চক্ৰ বিষয়াসহ যি তিনিজনীয়া এটা দল গৈছিল চৰ অঞ্চলত ফিল্ড ভেৰিফিকেশ্যনৰ বাবে তাৰপিছতে দেখিবলৈ পোৱা গৈছিল এখন নাও দুৰ্ঘটনা সংঘটিত হৈছে ধুবুৰীৰ ভাচানী চৰত সংঘটিত হৈছে এই শোকাবহ নাও দুৰ্ঘটনা য'ত ছয়ৰ পৰা সাতজনকৈ যাত্ৰী এতিয়া সন্ধানী হৈ আছে ঘটনাস্থলীত এছ ডি আৰ এফ আৰু এন ডি আৰ এফে অভিযান আৰম্ভ কৰিছে আৰু সমান্তৰালভাৱে আমি জনাইছোঁ নাৱৰ এটা অংশ উদ্ধাৰ কৰা হৈছে বৰ্তমানলৈকে কিন্তু যথেষ্ট গধুৰ হোৱাৰ বাবে নাওখন সম্পূৰ্ণৰূপে উঠাবলৈ হয়তো আৰু একৰ পৰা ডেৰ ঘণ্টা সময় লাগিব দৃশ্য আমি দেখুৱাইছোঁ এই মুহূৰ্তলৈকে এনেদৰে দেখিবলৈ পোৱা গৈছে যে শোকাবহ দুৰ্ঘটনা ভয়ংকৰ দুৰ্ঘটনা ধুবুৰীত সংঘটিত হৈছে বৰ্তমানো নিখোজ হৈ আছে ধুবুৰী চক্ৰ বিষয়া সঞ্জু দাস সন্ধানহীন হৈ আছে নাওখনৰ প্ৰায় সাতজনকৈ যাত্ৰী